বিজনেস টাইমলৈ আপোনালোক সকলোকে স্বাগতম জনাইছো পুনৰবাৰ। আৰু আজি আমি টুৰিজিমৰ ওপৰত কিছু কথা পাতিম, কাৰণ টুৰিজিমৰ ক্ষেত্ৰখনত খুব সুন্দৰকৈ আগবাঢ়ি গৈছিলে। অসমে টুৰিজিমৰ ক্ষেত্ৰত অসমত বহুখিনি কাম আছিলে আৰু সেই কামসমূহ আমি সকলোৱে গমো পাইছিলোঁ। গতিকে এই ক্ষেত্ৰত যিহেতু টুৰিজিমৰ ক্ষেত্ৰখন আকৌ বহুতখিনি ডাউন হোৱা বুলি আমি সকলোৱে আলোচনা কৰিছোঁ, কিন্তু এতিয়া এনেধৰণৰ আৰু অপশ্যন নিশ্চয় আছে যে আমি আকৌ শূন্যৰ পৰা এখোজ আগবাঢ়িবলৈ পাৰোঁ। আৰু এই ক্ষেত্ৰত অভিজ্ঞ ব্যক্তিৰ পৰামৰ্শৰে আমি ভাবোঁ যে আমি সকলোৱে দৃঢ়তাৰে আগবাঢ়িব পাৰিম। মই পুনৰ ডক্টৰ শ্ৰীপৰ্ণা বি বৰুৱাক সুধিব বিচাৰিছোঁ, টুৰিজিমৰ ক্ষেত্ৰখন হঠাৎ সকলোৱে ভবাৰ দৰে একেবাৰে ডাউন হৈ গৈছে, আকৌ তাক কেনেকৈ আমি আগবঢ়াব পাৰোঁ? প্ৰথমতে মই কওঁ যে টুৰিজিমটো আমি এটা ছেক্টৰ যিটোক আমি সকলোৱে খুব মানে আশাৰে চাবলৈ আৰম্ভ কৰিছিলোঁ আৰু মানুহ আহিবলৈও ধৰিছিলে। আমি যে টুৰিষ্টৰ কিমান টুৰিষ্ট আহিছে চাওঁ, আমি ষ্টেটিষ্টিক্সটো চালেও গম পাম সকলো জেগাৰ পৰাই টুৰিষ্ট, অকল ইণ্ডিয়াৰ পৰাই নহয়, ফৰেন টুৰিষ্টো বহুত আহিবলৈ ধৰিছিলে, অৰুণাচললৈ যায়, মেঘালয়লৈ যায়। কিন্তু অসমটো আমাৰ যিহেতু গেটৱে, অসম হৈ পেলাই বেলেগ জেগালৈ যায়, অসম অট'মেটিকেলি তেওঁলোকে টাচ কৰি গৈছিলে যিখিনি টুৰিষ্ট আহিছিলে। কিন্তু এতিয়া আমি দেখিছোঁ টুৰিজিম ইণ্ডাষ্ট্ৰিটো পিক আপ কৰাৰ লগে লগে ডিচেম্বৰ মানৰ পৰাই টুৰিজিম ইণ্ডাষ্ট্ৰিটো অলপমান, প্ৰথমতে আমাৰ কা আন্দোলনৰ কাৰণে, তাৰপিছত ঠিক সেই পিক আপ কৰিবলৈ আৰম্ভ হৈছিলে ফেব্ৰুৱাৰী মানৰ পৰা। ফেব্ৰুৱাৰী মানৰ পৰা আৰম্ভ হোৱাৰ লগে লগে মেঘালয়ত কাৰ্ফিউ চাৰ্ফিউ হ'ল, গণ্ডগোল হ'ল, তাৰমানে নৱেম্বৰ ডিচেম্বৰৰ পৰাই এই গোটেই বছৰটোৱে টুৰিজিম ইণ্ডাষ্ট্ৰিটোৱে যথেষ্ট মানে ডিফিকাল্টি ফেচ কৰিলে। এতিয়া ফেচ কৰাৰ লগে লগে এতিয়া আকৌ সেই একেখিনি প্ৰব্লেম হৈছে, মই মানুহখিনি কেনেকৈ ৰাখিম আমি যদি চাই যাওঁ ইমানবোৰ। আৰু লগতে টুৰিজিম ইণ্ডাষ্ট্ৰিটো আগবাঢ়িছিল কাৰণে বহুত ল'ৰা ছোৱালী টুৰিজিমৰ ওপৰত পঢ়িবলৈও আৰম্ভ কৰিলে, কলেজবোৰত টুৰিজিমৰ কোৰ্চ কৰিলে, গাইড হ'ল, এনেকুৱা হৈছে। কিন্তু এতিয়া তেওঁলোক ভাঙি পৰিছে। কিন্তু মই ভাবোঁ যে এইটো ভাঙি পৰাৰ সময় নহয়। কি কাৰণে? অসমত এতিয়াও আমাৰ যদিও কৰোণা ভাইৰাছে বহুতখিনি মানুহক মানে আক্ৰান্ত হৈছে, মানুহ আক্ৰান্ত হৈছে, কিন্তু কি হৈছে, আমাৰ কণ্টেইন হৈ আছে, এটা এটা স্পটত হৈছে। আৰু সেইকাৰণে এই কণ্টেইনমেণ্ট জ'ন কেইটামানৰ বাহিৰে বাকীখিনি এইটো গ্ৰীণ জ'নে হৈ আছে আমাৰ অসমত। আৰু অসমৰ সেই গ্ৰীণ জ'ন হোৱাৰ বাবে আমি বহুত মানুহে এতিয়া অসমলৈ আহিব পাৰি, নৰ্থ ইষ্টলৈ আহিব পাৰি, অন্ততঃ ভাৰতীয় টুৰিষ্টখিনিয়ে সেইটো ভাবিছে। কাৰণ মানুহে এতিয়া মানুহৰ অভ্যাস হৈ গ'ল ফুৰাটো, নহয় জানো? আমি সকলোৱে জানো যে আমি দুৰ্গা পূজা অহাৰ লগে লগে সৰু জেগাত হ'লেও প্লেন কৰোঁ। এতিয়া মানুহে বহুতে ভাবিবলৈ ধৰিছে অসমলৈ আহিব পাৰি নেকি। আৰু বাহিৰৰ মানুহ কিমান আহিব মই নাজানো, বাহিৰৰ মানে মই কৈছোঁ বম্বে, দিল্লী হয়তো আহিব পাৰে এইবাৰ এই ছিজনত, কিন্তু ইয়াৰ ভিতৰতে মানুহখিনি যথেষ্ট আহিব। যে আমি ইমান দিনৰ পৰা অসমতে আছোঁ, আমি জানো নাগালেণ্ড, মেঘালয় এইবোৰলৈ গৈছোঁ, তাৰ মানুহ আহি পেলাই জানো অসমখন ভালকৈ চাইছে। আমি হয়তো এতিয়া অপৰচুনিটি আছে আমাৰ নিজৰ জেগাখন, অসমৰ টুৰিজিমটো প্ৰমোট কৰিবলৈ। আমি আগতে সদায় অসমটো গেটৱে হৈ থাকে কমিউনিটি টুৰিজিম, আমি শুৱালকুছিখন কিয় এটা কমিউনিটি টুৰিজিম কৰি পেলাই হেণ্ডিক্ৰাফ্ট টুৰিজিম, হেণ্ডলুম টুৰিজিম কৰিব নোৱাৰোঁ? দিনটোৰ কাৰণে শুৱালকুছিলৈ গ'ল, তাত চালে কেনেকৈ তাঁত বয়। আমি যদি বাহিৰৰ জেগাবোৰলৈ যাওঁ তাততো আমি সদায় দেখোঁ নহয়, ক'লৈ যাওঁনো চাবলৈ, ক'ত হেণ্ডিক্ৰাফ্ট হৈছে, ক'ত হেণ্ডলুম হৈছে, সেই ধৰণৰ অপৰচুনিটিবোৰ খুবকৈ আহিব। ৰিলিজিয়াছ টুৰিজিম, কোনোবাই যদি হানি প্ৰচেছিং কৰি আছে, মানুহখিনি গৈ পেলাই দিনটো হানি কেনেকৈ প্ৰচেছ কৰে, তাতে গৈ থাকি খাই, তাৰে লোকেল খোৱা খাই, তেনেকৈ আহিব। চ' মই ভাবোঁ যে সেই কমিউনিটি টুৰিজিমটো যিটো আমি বহুত দিনৰ পৰা কৰিব লাগিছিল কিন্তু সেইটোত আমি গুৰুত্ব দিয়া নাছিলোঁ, সেইটোৰ কিন্তু বহুত অপৰচুনিটি আহিছে। এইটো এটা খুব ধুনীয়া আপুনি মেছেজ দিলে। আৰু মই ভাবোঁ যে যিসকলে উঠি অহা প্ৰজন্ম, যিসকলে বাহিৰত টুৰিজিমৰ ওপৰত পঢ়া শুনা কৰি কিবা এটা কাম কৰিম বুলি ভাবিছিলে কিন্তু এতিয়া গুৱাহাটীত বা নিজৰ অসমখনত আছে, তেওঁলোকে এই কথাসমূহ যদি ভালকৈ ভাবি চায়। আৰু আজিকালি বহুতখিনি অনলাইন যোগে এনেধৰণৰ ছামিট হৈ আছে, গতিকে সেইসমূহত যদি তেওঁলোকে ভাগ লয়। আৰু ডক্টৰ শ্ৰীপৰ্ণা বি বৰুৱাই সদায় এই ক্ষেত্ৰত যথেষ্টখিনি আগ্ৰহী ছাত্ৰ ছাত্ৰীকো এই ক্ষেত্ৰত কেনেকৈ বিজনেছ কৰিব পাৰে সদায় কৈ আছে, গতিকে আগবাঢ়িব লাগে। আৰু সুবিধা আছে, মই কৈছোঁৱে সেই কেনেধৰণে এই সুবিধাসমূহ ল'ব লাগে আৰু ক'ত কেনেকৈ আগবাঢ়িব লাগিব তাৰ নিশ্চয় আপোনালোকৰ লগত তেওঁলোকে যোগাযোগ নিশ্চয় পাৰে আমাৰ নিজে আমি কানেক্টটো কৰি দিব পাৰিম নহয় তাৰ তেওঁলোকৰ লগত। আৰু এডভেঞ্চাৰ টুৰিজিম, মানুহে এডভেঞ্চাৰ টুৰিজিমটো ইয়াত বহুত স্ক'প আছে, মানুহে ৰাতি নাথাকাকৈ দিনটোৰ কাৰণে এডভেঞ্চাৰ এক্সপিৰিয়েঞ্চ কৰি আহিব পাৰে নহয়। যেনেকৈ আমাৰ ওচৰতে চাহবাগানবোৰ আছে, যদি আমি দিনটোৰ কাৰণে এটা চাহবাগানতে চাইক্লিঙৰ অপৰচুনিটি দিওঁ, খোজকঢ়া ৱাকিং ট্ৰেইল দিওঁ, সেই তেনেকুৱা তেনেকুৱা সৰু সৰু কথাবোৰ আমাৰ কমিউনিটিতে যিখিনি বস্তু আছে তাক লৈ পেলাই আমি কেনেকৈ প্ৰমোট কৰিব পাৰোঁ বাহিৰৰ জেগাবোৰ। কিন্তু ছাউথ ইষ্ট এছিয়ান কাণ্ট্ৰিবোৰে সদায় তেনেকুৱা বস্তুবোৰ দেখুৱায়। এতিয়া আমি যেনেকৈ যাওঁ কাঁহ পিতলৰ কাম আমাৰ বহুত হয় সৰ্থেবাৰীত, সেইখিনিক লৈ পেলাই কোনোবাই দেখুৱাব নোৱাৰেনে মানুহখিনি? আমি কিমানে গৈ পেলাই দেখিছোঁ যে কাঁহ পিতল কেনেকৈ হয়।
সেইটো এটা টুৰিজিমৰ এটা অপৰচুনিটি আহি যাব। টি গাৰ্ডেনবিলাকতো আছে, টি গাৰ্ডেন আমাৰ ইয়াতে সোণাপুৰতে, বেছি দূৰলৈ যাবই নালাগে, গুৱাহাটীত সোণাপুৰতে আছে। দিনটোৰ কাৰণে যদি এটা টি টুৰিজিমৰ এটা কৰে কোনোবা এজন দুজনী ইয়াতে আৰম্ভ কৰিছে, মই ভাবোঁ যে সেইটোৰ বহুত স্কোপ আছে। কাঁহ পিতল জাপি কৰা গাঁও আছে নলবাৰী পিনে, নহয় জানো, মানুহখিনিক যদি কেনেকৈ জাপি কৰে কোনেওতো আমি দেখা নাই, সেইটো সেইবোৰ অপৰচুনিটি সুযোগ ল'ব পাৰে এতিয়া। এইটো বহুত ধুনীয়া কথা, আৰু মই ভাবোঁ যে যিসকল ভিউৱাৰ্ছে ভাবি আছিলে টুৰিজিমৰ ওপৰত কিবা এটা কৰিবলৈ, এতিয়াও সময় আছে, তেওঁলোকে কানেক্ট হ'ব লাগিব। আৰু শ্ৰী প্ৰণৱাহত আছেই সদায়, আৰু তেওঁলোকৰ যি এডভাইচ, মই ভাবোঁ এই এডভাইচখিনি লৈ পেলাই যদি আমি আকৌ শূন্যৰ পৰা আৰম্ভ কৰোঁ, কিন্তু আমাৰ কাৰণে এটা ধুনীয়া এখন টুৰিজিমৰ ক্ষেত্ৰত এটা বিজনেছ আমাৰ কাৰণে ৰৈ আছে। আমাৰ যিবোৰ আমাৰ ধৰা হেৰিবোৰ আছে, আমাৰ বেলেগ বেলেগ ট্ৰাইব আছে নহয়, সেই ট্ৰাইবৰ কালচাৰবোৰৰ ওপৰত কোনোবাই যদি লিখিবলৈ আৰম্ভ কৰে, তেওঁলোকে ব্লগছ লিখিবলৈ আৰম্ভ কৰে, সেই গাঁওখনৰ বিষয়ে লিখিবলৈ আৰম্ভ কৰে, যে এইখিনি মানুহ ৰাভা মানুহ আছে, যোৱাৰ লগে লগে ৰাভা নাচ এটা দেখুৱালে, ৰাভাক খোৱা খাবলৈ পালে তাতে, তাৰপিছতে ৰাভাৰ কালচাৰটো চালে, চাই পেলাই ফিৰি আহিলে, দিনটো এটা সুন্দৰ এক্সপিৰিয়েঞ্চ হ'ব। কিন্তু সেই তেনেকৈ আমি ভবাই নাই তেওঁলোকক প্ৰমোট কৰিবলৈ। মিচিং মানুহখিনিক দেখুৱালে, কোনোবাদিনা কাৰ্বি গোটেইখিনি দেখুৱালে, তেওঁলোকক কাৰ্বি খোৱা খালে, হাইজিনিকেলি খোৱা কৰিব পাৰে, তো সেইটো এটা খুব সুন্দৰ এটা টুৰিজিম অপৰচুনিটি হ'ব পাৰে। আৰু যদি ভাল হোমষ্টে কৰে, মই ভাবোঁ যে অলপ চেনিটাইজেশ্যনৰ সেইখিনি চালে মানুহ থাকিবও পাৰিব, কাৰণ গাঁৱততো এনেও এইটোৰ পৰা ছেফ, মানুহে ছেফ ফিল কৰিব, তো সেইটো এটা অপৰচুনিটি আছে। টুৰিজিম ডিপাৰ্টমেণ্টৰ লগত কানেক্ট কৰিব পাৰে, কাৰণ তেওঁলোকেও যথেষ্ট এতিয়া আগবাঢ়িবলৈ নতুন নতুন আইডিয়া বিচাৰিব। তো এডভেঞ্চাৰ, কমিউনিটি টুৰিজিম, ৰিলিজিয়াছ টুৰিজিম, বা ৰিলিজিয়াছ টুৰিজিম অলপ আছেই, কাৰণ ৰিলিজিয়াছ হেৰিটো খুব এটা যাব নিদিব। এতিয়া যদি আমি চাওঁ ধুবুৰী, ধুবুৰী পোৱাৰ আগতে আমাৰ মহামায়া মন্দিৰটো আছে, আৰু লগতে আৰু এটা বস্তু খুব ধুনীয়া বস্তু আছে ধুবুৰীৰ ওচৰত, আচাৰী খান্দি, মই নাজানো তুমি শুনিছা নাই, তাত য'ত টেৰাকোটা, আমাৰ যিমান মেক্সিমাম টাব এনেকুৱা ধুনীয়া টেৰাকোটা বস্তুবোৰ চব ধুবুৰীত হয়, এই আচাৰী খান্দি বুলি গাঁওখনত হয়। আচাৰী খান্দি আৰু মহামায়া মন্দিৰ বৰ এটা দূৰ নহয়, দুয়োটা ক্লাব কৰি পেলাই আমি এটা ট্ৰিপ কৰিব পাৰোঁনে? আৰু এইটো যদি আমাৰ যিসকলে ৰিচ টাইম চাই আছে, মই ভাবোঁ যে তেওঁলোকে, মই পুনৰ কৈছোঁ, সময় হাতত নাই, আমি অলৰেডি 3 মাহ আমাৰ হাতত এনেই গ'ল, এতিয়া আমাৰ হাতত সময় কম। আপোনালোকে যদি আৰু আগ্ৰহী হয় আপোনালোকে মেইল কৰক, ইয়াতে সকলোখিনি দিয়াই আছে, আৰু সুপৰ্ণাবাৰ লগত আছেই যিহেতু, মই ভাবোঁ যে এইটো এটা খুব সুন্দৰ এটা প্ৰচেষ্টা হ'ব, আৰু ইয়াৰ পৰা আমাৰ ফাইনেন্সিয়েলিও আমি যথেষ্টখিনি বেনিফিট। আগতে আমাৰ আমাৰ আলহী বুলি স্কিম এটা আছিলে, আমাৰ আলহী মানে য'ত আমি হোমষ্টে কৰিব পাৰোঁ, সেই স্কিমটো চাব পাৰে এতিয়াও। আৰু টুৰিজিম ডিপাৰ্টমেণ্ট, আমি বেলেগ নহ'লেও মই কানেক্ট কৰাই দিব পাৰিম, আমি ক'লৈ যাব লাগে, কোনটো স্কিমত এপ্লাই কৰিব পাৰে, কাৰণ এটা কথা মনত ৰাখিব লাগিব, গভৰ্ণমেণ্টে স্কিমবোৰ কৰি দিয়ে, আমি সেই স্কিমবোৰ ষ্টাডি কৰিব লাগিব, ষ্টাডি কৰি কোনটো স্কিমত মই ফিট হওঁ সেইটোও চাব পাৰিব লাগিব। এইটো এটা বহুত ডাঙৰ কথা। এতিয়া তাৰ কাৰণে তেওঁলোকে কেনেকৈ আগবাঢ়িব, আপোনালোকৰ ওচৰত তেওঁলোকে যদি আগবাঢ়িব বিচাৰিছে, মইতো তেওঁলোকক কৈছোঁ যে তেওঁলোকে ৰিচ টাইমৰ বিজনেছ টাইমৰ লগত তেওঁলোকে মেইল কৰিব পাৰে, আমি কানেক্ট কৰাই দিম, কিন্তু তথাপিও পিনৰ পৰা কানেক্ট কৰাই দিব পাৰোঁ, আৰু তাৰপিছত এনেও আহিব পাৰে, আমাকো লগ পাবলৈ আহিলে আহিব পাৰে, আহি পেলাই আমি যাক যেনেকৈ পাৰোঁ গাইডেঞ্চটো দিব পাৰিম। কিন্তু আপুনি এইটো 100% চিয়'ৰ যেন লাগিছে আপোনাৰ কথাত, যে আহিব লগা দিনত আপুনি যিকেইটা কনচেপ্ট কৈছে, আমি যদি আমাৰ মাজতে থকা এই বস্তুখিনি যদি আগবঢ়াই লৈ যাব পাৰোঁ, এটা ছাকচেছফুল আমি বিজনেছ অন্টাৰপ্ৰিনৰ ডেভেলপ কৰিছোঁ। নিশ্চয়। খালি এতিয়া এটা কথা মই কওঁ, যে সকলোৱে কিন্তু এতিয়া মিলি পেলাই কামটো কৰিব লাগিব দেই। এতিয়া ট্ৰাইং টাইমছত মই অকলে ইজনৰ লগত জেদ কৰি পেলাই কাম কৰিলে মই আগবাঢ়িব নোৱাৰিম। কলাবৰেশ্যনটোৱে হৈছে কি ৱৰ্ড। মোৰ কিবা এটা ষ্ট্ৰেংথ আছে, তোমাৰ কিবা এটা ষ্ট্ৰেংথ আছে, দুইজন মিলি পেলাই আমি যদি একেলগে কামটো কৰিব খোজোঁ, তেতিয়া বস্তুটো আগবঢ়াই নিবলৈ সহজ হ'ব। যেনেকৈ আপুনি কিছু মুহূৰ্ত আগতে ক'লে যে এখন ৰাভা গাঁও, ৰাভা গাঁওখনত ৰাভা খোৱাখিনিক কোনোবাই লিড ল'ব লাগিব, ৰাভা কালচাৰটো কোনোবাই লিড ল'ব লাগিব, এই আটাইখিনি কেনেকৈ টুৰিষ্টখিনিক তালৈ আনিব লাগিব, যাতে টুৰিষ্টৰো একো প্ৰব্লেম নহয়, খুব ছিষ্টেমেটিকেলি যাতে গোটেইখিনি যাব পাৰে, মানুহখিনি ইনভল্ভ কৰাব লাগিব, তেওঁলোকক বিশ্বাস আনিব লাগিব, চ' সেইখিনি অকণমান গ্ৰাউণ্ড ৱৰ্ক কৰি ল'ব লাগিব। গতিকে মই ভাবোঁ যে টুৰিজিমৰ ওপৰত আচলতে আজি সৰু এপিছড এটাত আমি আটাইখিনি সামৰি ল'ব নোৱাৰিম, কিন্তু তথাপিও এটা এটা জাষ্ট ষ্টেপ এটা আজিৰ পৰা আৰম্ভ কৰিছোঁ আমি, আৰু আপোনালোকৰ মতামত আপোনালোকে আমালৈ দিব পাৰে। আপোনালোকে চাই থাকক ৰিচ টাইমৰ বিজনেছ টাইম, আৰু নতুন নতুন কনচেপ্ট যদি আপোনালোকৰো মনত আছে টুৰিজিমৰ ওপৰত, ডেভেলপমেণ্টৰ ওপৰত, আপোনালোকে আমালৈ মেইল কৰিব পাৰে। আৰু চাই থাকক, পুনৰবাৰ কৈছোঁ ৰিচ টাইমৰ বিজনেছ টাইম, আৰু এইখিনি সময় বাইদেউ আমাক দিয়াৰ কাৰণে আপোনালৈ বহু বহু ধন্যবাদ।